ট্ৰেঞ্চফাৰ হয় বা ৰেগুলাৰ লগত যদি ৰেগুলাৰ ট্ৰেঞ্চফাৰ হয় বা আপোনাৰ এছ এছ এ কণ্ট্ৰেকচুৱেলৰ লগত যদি এছ এছ এ কণ্ট্ৰেকচুৱেলৰ ট্ৰেঞ্চফাৰ হয় তেন্তে বহু ক্ষেত্ৰত কিন্তু হয় ট্ৰেঞ্চফাৰটো হ'ব, কিন্তু কি হৈছে প্ৰকৃততে কিন্তু ট্ৰেঞ্চফাৰটো নহয়গৈ। এইকাৰণে নহয়গৈ বৰ্তমান সময়ত আমাৰ বহি জিলাৰ পৰা ধৰক আপোনাৰ হোজাই জিলাতে হওক, নগাঁও জিলাতে হওক, বা ধুবুৰী জিলাতে হওক, বা গোৱালপাৰা জিলাতে হওক, বহুখিনি আমাৰ উজনি অসমৰ পৰা মানে বহু শিক্ষকে তাত কৰ্মৰত অৱস্থাত আছে। কিন্তু সেই সূত্ৰে ষ্টেট লেভেলৰ যিখিনি টিচাৰ বৰ্তমান কৰ্মৰত তেওঁলোকৰ কিন্তু তেওঁলোকেও সেই একেধৰণে এইফালৰ পৰা বহুতো আমাৰ উজনি অসমৰ ফালে আছে। কিন্তু যদি এই ট্ৰেঞ্চফাৰ প্ৰক্ৰিয়াটো বদলিকৰণ প্ৰক্ৰিয়াটোত যদি প্ৰকৃততে এছ এছ এ কণ্ট্ৰেকচুৱেল আৰু ষ্টেট বুল কণ্ট্ৰেকচুৱেল হিচাপে যদি দিবলগীয়া হয় বা ৰেগুলাৰ ৰেগুলাৰ হিচাপে দিবলগীয়া হয় তেন্তে কিন্তু এই গোটেই প্ৰক্ৰিয়াটোৱে কিন্তু ইমান ফলপ্ৰসূ নহ'ব বুলি আমাৰ মানে মনৰ ধাৰণা হৈছে। হ'লেও আমাক 2019 চনৰ পৰা বৰ্তমানলৈকে কিন্তু আমাৰ ডিএটো দিয়া নাই। ডিএ আন আপোনালোকৰ কম যিকোনো বিভাগে অসম চৰকাৰ বৰ্তমান আন আন বিভাগবিলাকে 31% ডিএ পাই আছে। তাৰ পৰিপ্ৰেক্ষিতত কিন্তু আমাৰ কণ্ট্ৰেকচুৱেল এছ এছ এখিনিক বৰ্তমানলৈকে অকল 12% ডিএ দি আছে। যোৱা 19 চনৰ এপ্ৰিলৰ মানে আপোনাৰ জুলাই মাহৰ পৰা যিটো এফেক্ট হ'বলগীয়া দিয়ে সেই 19 চনৰ পৰা, কিন্তু সেইখিনি আমাক এতিয়ালৈকে বৰ্তমান পোৱা নাই। অৰ্থাৎ আমি 12% এতিয়ালৈকে পাই আছোঁ, মানে 12% পৰা বাকী নিয়মীয়াসকলে বৰ্তমান আমাৰ একেই নিয়মীয়াসকলে কিন্তু এতিয়া বৰ্তমান 31% পাবলৈ সক্ষম হৈছে। অথচ একেখন বিদ্যালয়তে আমি কৰি আছোঁ, কিন্তু আমি একে কামেই কৰি আছোঁ। কিন্তু কথাটো হৈছে কি আমাক নিয়মীয়াকৰণ নকৰা হেৰিয়াতে আমি ঠিকাভিত্তিক বুলি কোৱাৰ কাৰণে আমাক কিন্তু বৰ্তমান এই 12% আমি সীমাবদ্ধতা হৈ থাকিবলগীয়া আছে। দ্বিতীয় হৈছে আমাৰ আপোনাৰ নিয়মীয়াকৰণ দাবী, আৰু দ্বিতীয়তে তেওঁলোকে যিহেতু আমাক কেবিনেট সিদ্ধান্ত মতে এটা আশ্বাস দিছিলে যে যেতিয়ালৈকে আমাক নিয়মীয়াকৰণ নকৰে নিয়মীয়াৰ সমাহৰণ সকলো দিব। সেইকেইধৰণে আমি নোপোৱাখিনি হৈছে NPS ছাৰ্ভিচ গ্ৰুপ, মৃত্যুকালীন সা সুবিধা, শিক্ষকৰ বঁটা, আপোন ঘৰ, আৰু বৰ্তমান শেহতীয়াকে আমাৰ লগত লগ লাগিছে ডিএটো। ডিএটো নিয়মীয়া শিক্ষকসকলে 31% পোৱাৰ বিপৰীতে কিন্তু আমাৰ ডিএটো 12% ৰৈ গ'ল। আৰু এই ক্ষেত্ৰত কেইবাবাৰো বিভাগীয়ভাৱে আলোচনা হৈছে, তেওঁলোকে বিল বনাইছে, প্ৰথমবাৰ এনেকুৱা হ'ল বিল লৈ পিনি প্ৰিন্সিপাল ছেক্ৰেটাৰী টেবুলৰ পৰা কিন্তু পুনৰ কুৱেৰি দি ঘূৰাই আহিলে। তেতিয়া আমি পুনৰ শিক্ষামন্ত্ৰীক লগ কৰিলোঁ, শিক্ষামন্ত্ৰীয়ে 2 নৱেম্বৰ আমি 2 তাৰিখে লগ কৰিছিলোঁ। তেওঁ 20 নৱেম্বৰ কামখিনি আমাক কৰি দিম বুলি আশ্বাস দিছিলে, কিন্তু 20 নৱেম্বৰ তেওঁ কাম নহ'ল। নহ'লত আমি পুনৰ 14 ডিচেম্বৰ তেওঁক লগ কৰিছিলোঁ, তেতিয়া জনালে যে কেবিনেট মেমো প্ৰস্তুত কৰি পিনি যিহেতু বাজেটটো অলপ বেছি হ'ল কেবিনেটত গ্ৰহণ কৰিব লাগিব। কিন্তু কেবিনেটত তাৰ পৰৱৰ্তী সময়ত 2খন কেবিনেট গ'ল, কিন্তু কেবিনেটত শিক্ষা বিভাগৰ আলোচনা হ'ল, কিন্তু এই ডিএ সংক্ৰান্তত কোনো কথাই উল্লেখ নকৰিলে। সেইকাৰণে আমি ভাবিছোঁ যে মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে নিশ্চয় তেওঁৰ নেতৃত্বত এই কামখিনি আমাক সমাধান কৰি দিব। আৰু দাবীটো হ'ল আৰু এই ক্ষেত্ৰত আমাৰ এটা কেন্দ্ৰীয় কাৰ্যনিৰ্বাহকত 20 ডিচেম্বৰত আলোচনা হৈছিলে। সিদ্ধান্ত হৈছে যে প্ৰথম পৰ্যায়ত আমি ছাত্ৰ ছাত্ৰীৰ কোনো ক্ষতি হোৱা কাম আমি কেতিয়াও কৰিবলৈ আগ নেবাঢ়ো, আৰু সেইকাৰণে আমাৰ প্ৰতিবাদো সাব্যস্ত হওক, অনলাইন ডিজিটেল প্ৰতিবাদৰ আমি প্ৰতিবাদৰ কাৰ্যসূচী এটা ল'ম। অহাকালিলৈ 12:15 আমাৰ যি দাবী আছে সেই দাবী সম্বলিত পোষ্টাৰ বনাই সকলো শিক্ষকে নিজৰ বিদ্যালয়ত লৈ একোখনকৈ ফটো মাৰি পিনি ফেচবুকত আপলোড কৰিব। আৰু এই প্ৰথমতে আমি প্ৰতীকী প্ৰতিবাদ কাৰ্যসূচী লৈছোঁ, আৰু আপোনালোকৰ জৰিয়তে সকলোকে আহ্বান জনাইছোঁ আমাৰ এই কাৰ্যসূচী সম্পন্ন হ'বলৈ যাতে সকলোৰে সহায় সহযোগিতা আগবঢ়ায়। আৰু এই ইয়াত যদি ইয়াৰ পিছতো আমাৰ কোনো ধৰণৰ ফলাফল আমি ইয়াৰ পৰা লাভ নকৰোঁ, তেতিয়াহ'লে আমি নিশ্চয় ভৱিষ্যতে সকলো শিক্ষক বন্ধুৰ লগত আলোচনা কৰি ভৱিষ্যত কাৰ্যপন্থা যদি কিবা লওঁ আপোনালোকৰ মাধ্যমেৰে আমি আকৌ